Welcome to my YouTube channel GK Information Tech. Today I will show how to check HSLC Result 2022 online in mobile phone. Let's start the video. আপোনালোকে HSLC 2022 বৰ্ষৰ ৰিজাল্ট মুঠ 14টা ওয়েবসাইটত চাব পাৰিব। ওয়েবসাইটসমূহ এনে ধৰণৰ results.sebaonline.org, iresults.net, resultassam.nice.in, indiaresults.com, results.shiksha, exam.etc.com, schools9.com, assamjobalerts.com, assamresult.in, assam.shiksha, anycareer.com, jagronjosh.com, vidyavision.com, assamonline.in আৰু সেবা ৰিজাল্টছ 2022 নামৰ এটা অফিচিয়েল এপছ লঞ্চ কৰিছে। ৰিজাল্ট চেক কৰাৰ বাবে উদাহৰণস্বৰূপে প্ৰথম ওয়েবসাইটটো লৈছো results.sebaonline.org লিখি সাৰ্চ কৰিব। তাৰ পিছত sebaonline.org ত ক্লিক কৰিব। তাৰ পিছত ডাইৰেক্ট এইটো পেজ খোল খাব। তাৰ পিছত লিংক 1 বা লিংক 2 ত ক্লিক কৰিব। তাৰ পিছত এইটো পেজ খোল খাব আৰু তাত B12 দেখুৱাব। আপোনালোকে নিজৰ ৰোল কোড আৰু ৰোল নম্বৰ বহুৱাব। তাৰ পিছত সাবমিটত ক্লিক কৰিব। সাবমিটত ক্লিক কৰাৰ পিছত নিজৰ ই-মাৰ্কশ্বিটখন দেখুৱাব আৰু সেইখন সেভ কৰি ল'ব। এইখিনিয়ে হৈছে ৰিজাল্ট চেক কৰাৰ প্ৰসেস।